নমস্কার বন্ধুসকল, মই তেওঁলোকৰ আজি মই মোৰ চেনেললৈ আপোনালোক পুনৰ পৰা স্বাগতম জনাইছোঁ। চ' বন্ধু বন্ধুসকল, যিহেতু আমাৰ অসম ফৰেষ্ট বেটেলিয়নৰ যিহেতু ফৰেষ্ট গাৰ্ডৰ ফৰেষ্টাৰ্ছ গ্ৰেড ওৱান, তাৰপিছত যিহেতু ড্ৰাইভাৰ পোষ্টসমূহত যিহেতু বৰ্তমান ইণ্টাৰভিউ চলিয়ে আছে, আৰু বন্ধুসকল যিখিনি আপোনালোকৰ ST SC বা আপোনালোকৰ OBC এইবিলাকৰ ইণ্টাৰভিউ হয়তো কিছুমান ডিষ্ট্ৰিক্টত শেষ হৈ গৈছে, কিছুমান আমাৰ যিহেতু ডিষ্ট্ৰিক্টত প্ৰায় শেষেই হৈছে, কিন্তু জেনেৰেলো বৰ্তমান চলি আছে। তাৰ কাৰণে কৈছোঁ বন্ধুসকল, আমাৰ যিখিনি বন বিভাগৰ যিখিনি আমাৰ কাট অফ বা তাত কিমানখিনি যাব পাৰে, আপোনালোকক আজি মই এইটো ভিডিঅ'ত এটা এক্সপেক্টেড কাট অফ দিবলৈ বিচাৰিছোঁ। আৰু আপোনালোকে হয়তো ভাবি আছে যে কিমানখিনি যাব কাট অফ, বা বহুত হাই যাব নেকি, বা বহুতেই বহুত পাব নেকি। চাই লওক বন্ধুসকল, এইটো ভিডিঅ'ত মই সকলোবিলাক আপোনালোকক জনাই দিম, আৰু মই এক্সপেক্টেড ধৰিছোঁ আপোনালোকক। আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' বন্ধু বান্ধৱীসকল, যিহেতু আমাৰ এইবাৰ অসম বন বিভাগৰ যি পোষ্ট আছে, যিহেতু আপোনালোকৰ অল আসাম ভিত্তিত যিহেতু আপোনালোকৰ কাট অফ মাৰিব, কোনো ধৰণৰ আপোনালোকৰ ডিষ্ট্ৰিক্ট ৱাইজ পোষ্ট নাই। তাৰ কাৰণে কৈছোঁ পোষ্টটো এইবাৰ কাট অফটো অলপ এইবাৰ অলপ হাই যাব যেন লাগে, যিহেতু অল আসামৰ যিহেতু ভিত্তিত আছে, কাট অফটো অলপ হাই যাব যেন লাগে। তথাপিও বন্ধুসকল বহুতকে দেখিছোঁ, কিন্তু ইমানো নম্বৰ পোৱা নাই ল'ৰা ছোৱালীসকলে। মই যিদিনা গৈছিলোঁ ইণ্টাৰভিউ মাৰিবলৈ, সেইদিনাখনে মানে 28, 27 ইমানেই মানে হাইষ্ট বহুতেই পাইছে, কিন্তু 30 তাৰ ওপৰত 30 প্লাছ খুব কমেই পাইছে। সেইটো চালে মানে আপোনালোকৰ কাট অফটো বেছি হাই নাযাব যেনো লাগে, যিহেতু অল আসামত মাৰিব। কিছুমান ফিল্ডত যিহেতু দৌৰিবলৈ বেছি ভাল হয়, বা আপোনালোকৰ 8 পাক কিছুমান ফিল্ডত, কিছুমান ফিল্ডত 10 পাক, যিহেতু আমাৰ ফিল্ডত 16 পাক আছিল, তাত যিহেতু ৰানিঙৰ সময়টো অলপ বেছি লাগে, বা অলপ ঘূৰিবলৈ অলপ অসুবিধা হয় 16 পাকত। তাৰ কাৰণে কৈছোঁ বন্ধুসকল, কিছুমান ফিল্ডত যথেষ্ট ল'ৰা ছোৱালীয়ে নম্বৰ পাবলৈ সক্ষম হৈছে, আৰু কিছুমান ফিল্ডত 16 পাকৰ কাৰণে হয়তো আপোনালোকৰ অলপ নম্বৰ কমিছে, এনেকুৱা হৈছে। মই যিহেতু যিদিনাখনে মাৰিছিলোঁ, সেইদিনাখনে মিনিমাম 22 জনে পাছ কৰিছিল আমাৰ গ্ৰুপত, কিন্তু তাৰ 40 জন দিছিল, আমাৰ 22 জনে পাছ কৰিছিল। তাৰ 22 জনৰ মাত্ৰ আমি 3 জনেহে মানে অলপ নম্বৰ পাবলৈ সক্ষম হ'লোঁ। মই পাইছিলোঁ 31.49, আৰু বাকী 2জনে 30-30 পাইছিল তেওঁলোকে, আৰু কিবা অলপ চামথিং পইণ্ট পাইছিল, কিন্তু ইমানখিনি তেওঁলোকে 31 পোৱা নাছিল, তথাপিও 30 প্লাছ আৰু তেওঁলোকৰ। একো নাই বন্ধুসকল, আপোনালোকৰ যদি যিহেতু অসম ভিত্তিক যিহেতু কাট অফ মাৰিব, তথাপিও আপোনালোকৰ যদি ST SC OBCসকলৰ যদি আপোনালোকৰ 29ৰ পৰা যদি আপোনালোকৰ 31ৰ ভিতৰত যদি আছে, তেতিয়াহ'লে মানে আপোনালোকৰ যিকোনো এটা পোষ্টত হয়তো আপোনালোকে ৰিটেন এক্সাম দিবলৈ পাব। যিহেতু তাত মই 3টাত পাইছোঁ বন্ধুসকল, ফৰেষ্টাৰ গ্ৰেড ওৱান, তাৰপিছত ফৰেষ্ট বেটেলিয়ান, তাৰপিছত আপোনালোকৰ এইটো কি আছিল ফৰেষ্ট গাৰ্ড, এই 3টাতে পাইছোঁ। কিছুমানে হয়তো 5টামানতে পাইছে, কিন্তু মই 3টাত পাইছোঁ। চ' কেইটাত পাওঁ নাজানো, যিহেতু 31.49 আছে, তথাপিও মানে পোৱাৰ এটা চান্স আছে 2টামানত, বা 3টাতো হয়তো আহি যাব পাৰে যদি কাট অফটো কম যায়। তথাপিও বন্ধুসকল, যদি বেছিকৈ পাইছে তেতিয়াহ'লে আপোনালোকেতো গোটেইকেইটা বছৰতে দিব পাব, আৰু যিসকল জেনেৰেল আছে তেওঁলোকৰ বন্ধুসকল 31ৰ পৰা 33ৰ ভিতৰত থাকিলে মানে অহাৰ চান্স থাকিব। কাৰণ কিয়, যিহেতু জেনেৰেলত যিহেতু OBC ল'ৰাও সোমাই যায়, ST ল'ৰাও সোমাই যায়, তাৰ কাৰণে মানে জেনেৰেলৰ পোষ্টটো অলপ বেছিকৈ, জেনেৰেল কাট অফটো অলপ বেছিকৈ যোৱা দেখা যায়। তথাপিও আপোনালোকৰ 32ৰ পৰা 33 থাকিলে আপোনাৰ নিশ্চয় আপোনালোকৰ ৰিটেন দিবলৈ আপোনালোকে সাজু হৈ থাকক। আৰু বন্ধুসকল, যিহেতু অল আসাম ভিত্তিত মাৰিব, তাৰ কাৰণে মই কৈছোঁ, বহুতে হয়তো মোক বেয়া পাব পাৰে, বা তই বহুত জান অল আসাম ভিত্তিত যিহেতু আছে, তাৰ কাৰণে কৈছোঁ, যদি আমাৰ ডিষ্ট্ৰিক্ট ৱাইজ পোষ্ট থাকিল হয়, তেতিয়া আমি গম পালোঁ হয় যে আমাৰ ডিষ্ট্ৰিক্টত বহুত ল'ৰা ছোৱালীয়ে নম্বৰে পোৱা নাই, তেনেকুৱা হিচাপত আমি কথাটো ক'ব পাৰিলোঁ হয়। কিন্তু যিহেতু অল আসাম ভিত্তিত, এতিয়া কাট অফটো বহুত হাই যাব যেন লাগে। বন্ধুসকল, আপোনালোকে টেনশ্যন লৈ থাকিব নালাগে, পঢ়ি থাকক। যদি 30 প্লাছ আছে বা 29 প্লাছ আছে, আৰু ভিডিঅ'টোৰ বেছি দীঘলীয়া নকৰে, মতামত কৰিছোঁ। জয় অসম।